বাহ, কি ধুনীয়া বতৰ হে! ৰ'দটোতো দিছে, অলপ গৰম চৰম লাগিব, কিন্তু বাইক চলাইও ভাল লাগিব। ব'লক ৰাইজ, আমি এতিয়া যাওঁ ৰয়েল এনফিল্ড ডিলাৰলৈ। ৰয়েল এনফিল্ডে নতুনকৈ হিমালয়ানৰ আপগ্ৰেড লৈ আহিছে, স্ক্ৰেম 411, তাকে আমি চাবলৈ গৈ আছোঁ। তো ভিডিঅ'টো ইয়াৰ পৰাই ষ্টাৰ্ট কৰোঁ। হেল্ল' বিউটিফুল পিপল, ৱেলকাম টু না আকাশ বাবু KTM মোটো ব্লগ। হে বিউটিফুল পিপল, আমি এতিয়া প্ৰথমতে মিছন চাৰিআলি যাম। মিছন চাৰিআলিৰ পৰা মঙলদৈ ৰোডত 500 মিটাৰ গৈ মহিন্দ্ৰা ডিলাৰটো ঠিক কাষতে ৰয়েল এনফিল্ড ডিলাৰ আছে। এয়া আমি বাওঁফালে ৰয়েল এনফিল্ড ডিলাৰ পাই গৈছোঁ।
have works who's here. Hey beautiful people, I'm here. Royal Enfield Scram Charles so gear test right pai gisu bolo gite apak phuri ahun. বাহ সিধাই দেখুন ধুনিয়া ধুনিয়াকে ঢুকি পায়। বাহ হ্যান্ডেল দেখুন বুম শট চলাই মজা লাগিছে আর ভিউ তামাম আহিছে ধুনিয়া। আর আপনাদের যদি ইউটিউব চ্যানেল খুলিলে মতো ব্লগিং করব বিচারে তাহলে এই এখন বাইক আপনার কারণে পারফেক্ট হয়। আর ইতিয়া আমি বাইকখনের বিষয়ে কথা পালো, 411 cc বাইক হয়, পাঁচটা গিয়ার আছে, আপনার ওয়েট আছে 185, 15 লিটার ফিউল ট্যাঙ্ক হয়, সিট হাইট হয় আপনার 795। We'll be right back.
হেই বিউটিফুল পিপল, বাইকখন চলাইতো বাৰু ভালেই লাগিলে, কিন্তু সৰু প্ৰব্লেম এটা গম পালোঁ, আৰু হিমালয়ান ৰাইডৰ পৰা গম পালোঁ যে এইকণ জেগাৰ টেংকৰ এই পৰ্চনটো এক নম্বৰ দুই নম্বৰ গিয়াৰত বম ভাইব্ৰেশ্যন কৰে, তিনি নম্বৰ চাৰি নম্বৰ গিয়াৰত অলপ কম কৰে, কিন্তু কৰে। আৰু যদি ভিডিঅ'টো চাই ভালেই পালে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। আকৌ লগ পাম নেক্সট ভিডিঅ'ত।